মই কি চিন্তা কৰিছো কি কৰা নাই হেয়া তোমাৰ লগত আলোচনা কৰিবলৈ বিচৰা নাই মই মাত্ৰ বিচাৰিছো মৃত্তিকৰ জীৱনৰ ভুল সিদ্ধান্ত লোৱাৰ আগতে এবাৰ দুবাৰ নহয় দহ বাৰ চিন্তা কৰি সিদ্ধান্ত লওঁ ভনীয়ে ক'লে যিহে মৰম ভনীয়েকে উঠ বুলি ক'লে উঠে বহ বুলি ক'লে বহে মই যেন এইখন ঘৰত এনেইহে সোমাই আছো কিছুমান মানুহ এনেকুৱাই বুজিছা আনকালচাৰ কি কৰিবা আৰু কিন্তু কিবা এটা কৰিবই লাগিব বৌ নহ'লে মইহে এইখন ঘৰৰ পৰা ওলাই যাব লাগিব বাইদেউ শইকীয়া এমপ্লয়ীসকলৰ একাউণ্ট নম্বৰবোৰ লোৱা হ'লনে পল্লৱৰ বাহিৰে সকলোৰে হ'ল পল্লৱে এতিয়াও একাউণ্ট নম্বৰ দিয়াই নাই আপুনি কি তাক ফোন কৰা নাই কৰিছে কিন্তু কিয় বা দিয়া নাই অফিচলৈ কিয় নগ'লি আৰে মোৰ যাবলৈ মন নগ'ল নগ'লো তাতে কি হ'ল আৰে সদায় অফিচৰ কামক লৈ ব্যস্ত হৈ থকা মানুহ এজনে যদি কোনো কাৰণ নোহোৱাকৈ অফিচ নোযোৱা হয় চিন্তা হোৱাটোতো স্বাভাৱিক তাৰমানে তোমালোকে মোক ঘৰত থকাটো বেয়া পাইছে কথাৰ ফালৰি কাটিবলৈ চেষ্টা নকৰিবি দেই দাদা তুমি কিন্তু আমাৰ পৰা কথা লুকুৱাই ভাল কাম কৰা নাই দেই পলা অফিচত যে কিবা গণ্ডগোল হৈছে তই মুখ খুলি নকলেও মই বুজিব পাৰিছো হেল্ল' পৰি অঁ কোৱা মই আহি আছোঁ কি কি হৈছে বৰ্তা অঁ অঁ মই গৈ আছোঁ ৰ'বা ৰ'বা কিনো হৈ থাকে বাৰু মানুহজন আগৰ পৰা হাৰ্টৰ বেমাৰ ঘপককে হাৰ্টত লাগি গ'ল আপুনি নাজানে হবলা হাৰ্টৰ বেমাৰে যেতিয়াই তেতিয়াই নধৰে নহয় যেতিয়া মানুহজনে সাংঘাতিক দুখ পায় বা চক খায় তেতিয়াহে হাৰ্টৰ বেমাৰে ধৰে সেইকাৰণেতো হাৰ্টৰ বেমাৰীৰ আগত চব কথা নকয় হ'ব হাৰ্টৰ বেমাৰৰ বিষয়ে মোক শিকাব নালাগে হেৰা তুমি ভুলেই কৰিলা নেকি কি মানে তুমি সেইবিলাক কথা সুধিবলৈ যাব নালাগিছিলে নেকি তাকেইতো আপোনাৰতো সেইবিলাক কথা সুধিবলৈ যোৱাৰ দৰকাৰ নাছিল যি শুনিলে পেটতে থৈ দিয়ক তেওঁলোকে কিবা উপজাচিও আমাক কিবা কথা ক'বলৈ আহিছে নেকি আপোনাৰো কি দৰকাৰ আছিল নিজে গৈ পেলাই কথাবোৰ সুধিবলৈ এতিয়া পিছে কি হ'ল মানুহজনৰ আজি আপোনাৰ কাৰণে এই অৱস্থা হ'ল আইঅ দেহি পেচিৰ মাকজনী আৰু অকলশৰীয়া ছোৱালীজনী কি যে হ'ব এতিয়া ইফালে যিবা এটা জোঁৱায়েক আছিল তেওঁ চাগে এতিয়া খবৰ পালেও তেওঁলোকক খবৰ ল'বলৈ নাহিব এগৰাকীটোৰ লিষ্টৰ পৰা নাম কেতিয়াবাই গাত খালে আপুনি বৰ বেয়া কাম কৰিলে দেই মোৰনো কি দৰকাৰ লাগিছে কোনে কত কি কৰি আছে হয়নে ঠিক আছে মই আহিছো দেই তুমিও গলা গৈছে ক'ত গ'ল পলা অফিচলৈ নিশ্চয় যোৱা নাই তেনেহ'লে ফোন এটা কৰি চাওঁ হেল্ল' ক'ত আছা তুমি আছোঁ কোৱা এনেকৈ ওলাই গ'লা যে ইমান অশান্তিৰ মাজত থাকিব পাৰিনি
মানে মানুহে কথা এটা সুধিলে অশান্তি পায় নেকি? তোমালোকে কথা সুধিছিলা নে মোক জেৰা কৰিছিলা? তাৰ মানে তোমাৰ কিবা এটা হৈছে। কি হৈছে সুধিলেই যদি তুমি আমাৰ পৰা পলাই যোৱা, তাৰ মানে নিশ্চয় কিবা এটা হ'ব লাগিব। কি হৈছে তুমি মোকো ক'ব নোৱাৰিবা নেকি? ঘৰৰ ভিতৰতো অশান্তি, ঘৰৰ বাহিৰতো অশান্তি। তোমালোকে মোক কিয় অশান্তি দি আছা? ফোন ৰাখা আৰু ফোন কৰি নাথাকিবা। হেল্ল' প্ৰব্লেমটো কি হৈছে? আৰে পলাহৰ কি হৈছে? ফোন চুইচ অফ কৰিবলগীয়াকৈ কি হ'ল? কিয়া গুৱাহাটীৰ অফিচৰ একাউণ্টবোৰ ক্লিয়াৰ হ'লনে? পল্লৱৰ বাহিৰে সকলোৰে হ'ল। কিয়? তেওঁ কি একাউণ্ট নম্বৰ দিয়াই নাই নেকি? নাই দিয়া ছাৰ। একাউণ্ট নম্বৰটো কিয় দিয়া নাই? মই তেওঁক আগতেও বহুতবাৰ কৈছোঁ। এক মিনিট ৰ'ব। চুইচ অফ আছে। হ'ব দিয়ক বাৰু, মই তেওঁৰ লগত কথা পাতিম। হ'ব ছাৰ, মই আহোঁ। ঠিক আছে। মই আকৌ তোমাক কি দুখ দিম? সেয়াই যে পলাশ আগতে এনেকুৱা নাছিল, মানে পলাশে আগতে তোমাৰ পৰা একো কথাই লুকোৱা নাছিল। কিন্তু মোক লগ পোৱাৰ পিছত পলাশ সলনি হ'ল। বিয়াৰ পিছত পলাশে কথা লুকুৱাবলৈ আৰম্ভ কৰিলে। সেইবোৰেই নহয় জানো বৌ, মুঠতে পলাশৰ সকলোবোৰ বেয়াৰ মূল কাৰণ হৈছোঁ মই। দায়িত্ব বহুত পালন কৰিলোঁ। দায়িত্ব পালন কৰাত মোৰ অসুবিধা নাই। ক'তো একো খুঁত নৰখাকৈ জীৱনটোত বহুত কৰিবলৈ চেষ্টা কৰিলোঁ। বিনিময়ত কি পালোঁ মই? এসোপা দুখ, এসোপা চকুপানী। ব্লেকষ্টোন অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্লেকষ্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ। সহযোগ কৰিলে আইডিয়া 4G আৰু ISL সিজন 4। অ বৰমা, ৰবচোন। একো নহয় বৰমা, সব ঠিক হৈ যাব। আপুনি বহকচোন বৰমা, বহক বহকচোন। অ বৰমা, ৰুণ আছে, ময়ো আছো, সিদ্ধাৰ্থ দাও আছে, কোনো মানুহ ধৈৰ্য হৈছে। অ বৰমা, একো নহয়, আপুনি বহকচোন। মই সকলো শেষ কৰি দিলো, মই শেষ কৰি দিলো। ছোৱালীজনীৰ জীৱনটো ধ্বংস কৰিলো। মানুহজনৰ এনেকুৱা অৱস্থাও মোৰ কাৰণে হ'ল। ভাল হোৱাটো বিচাৰিছিলো মই, ভাল হোৱাটো বিচাৰিছিলো। জানো এনেকুৱা এটা সিদ্ধান্ত ল'লো মই, সেয়াই ভাল কৰিলো। নহয়, সেয়াই ভাল কৰিলো মই। অ' বৰমা, এনেকে অধৈৰ্য হ'লে কেনেকে হ'ব বাৰু কওকচোন? দাদাটো আগতে এনেকুৱা নাছিল। কিবা কথা লুকুৱাবলৈও মনতে নপৰেচোন। য'তেই যি হৈছিল সকলো কথা মোক কৈছিল। কিন্তু এতিয়াহে কিয় এনেকুৱা হ'ল মই কেনেকৈ জানিম? মই তোমাক সোধা নাই, কথাটোহে ভাবিছোঁ। যি ভাবিয়ে নোকোৱা, তোমাৰ কথাটো কিন্তু শুনি ভাল লগা নাই। কিয়? কি ক'লোনো মই? মানুহে কোন সময়ত কি ভাবি কি কথা কয় মই জানো বুজি নাপাওঁ। নাই বৌ, মই একো ভাবি কোৱা নাই। কিবা এটা চিন্তা হৈ আছিল কাৰণেহে মই তোমাৰ লগত কথাখিনি শ্বেয়াৰ কৰিলোঁ। শ্বেয়াৰ কৰিছানে মোক দুখ দিছা? মই আকৌ তোমাক কি দুখ দিম? সেয়াই যে পলাশ আগতে এনেকুৱা নাছিল, মানে পলাশে আগতে তোমাৰ পৰা একো কথাই লুকোৱা নাছিল।
কিন্তু মোক লগ পোৱাৰ পিছত পলাশ সলনি হ'ল। বিয়াৰ পিছত পলাশে কথা লুকুৱাবলৈ আৰম্ভ কৰিলে। সেইবোৰে নহয় জানো বৌ, মুঠতে পলাশৰ সকলোবোৰ বেয়াৰ মূল কাৰণ হৈছো মই। সেই কথাটো স্পষ্টভাৱে কৈ দিলেই হ'ল। তাকে নকৈ তুমি ইমানখিনি ঘূৰাই পকাই কৈ থকাৰ কি দৰকাৰ আছে? চোৱা বৌ, তুমি যেতিয়া কথাটো তেনেকৈ ধৰি ল'লা, মই হাজাৰ বুজাবলৈ চেষ্টা কৰিলোঁ, তুমি নিশ্চয় মানি নল'বা। গতিকে মই তোমাক বুজাবলৈ নাযাওঁ। কিন্তু এটা কথা সঁচা, দাদা আগতকৈ বহুত সলনি হ'ল। বিয়াৰ দৰে কথা এটা আমাক জনোৱাৰ প্ৰয়োজন অনুভৱ নকৰিলে। তাতোকৈ ডাঙৰ কথা, সি যাক বিয়া কৰাৰ কথা আছিল তেওঁক নহয়, তেওঁৰ ভনীয়েককহে কৰালে। তাতে কি হ'ল? যদিও মানি লৈছোঁ মোৰ মনত প্ৰশ্ন উঠা নাই বুলি ক'লে ভুল হ'ব, হ'লেও কথা এটা ওলাইছে যেতিয়া কৈ দিম। কোৱা কোৱা, কি পৰিস্থিতিত পৰি তোমালোকে এনেকৈ বিয়া কৰিব লগা হ'ল? নাজানো, দাদা কেইবাবাৰো সোধাৰ পিছতো সি মোক নক'লে। তুমি নক'বা বুলি জানিয়ে মই তোমাক সোধা নাই। ইমানবোৰ প্ৰশ্ন তুমি মনত ৰাখি থ'ব নালাগে, সোধা সোধা। তেনেহ'লে তুমি এটা কথা কোৱা, তোমালোকৰ বিয়া ইমান দিনৰ পিছতো তোমালোকৰ নিজৰ ঘৰৰ মানুহৰ লগত সম্পৰ্ক হোৱা নাই কিয়? কিয় তোমাৰ নিজৰ মা দেউতাই তোমালোকৰ খবৰ নলয়? তেওঁলোকেতো তোমালোকৰ বিষয়ে সকলো কথা জানে, এনেকুৱা কি কথা আছে যে? শুনা, মানুহৰ পাৰ্চনেল বুলি কথা এটা আছে, আনৰ পাৰ্চনেল কথা বেছিকৈ জানিব বিচৰাটো বেয়া কথা। ময়োতো ইচ্ছা কৰিলে তোমাৰ ঘৰখনৰ কথা বহুত কিবা কিবিয়ে সুধি পেলাব পাৰোঁ। সুধিছো জানো? নাই সোধা। গতিকে তুমিও এইবিলাক কথা নুসুধিলে মই ভাল পাম। অ শুনচোন, মানে চা, ডাক্তৰে কৈছে যে ৰচোন, ডাক্তৰে অলপ সময় লাগিব বুলি কৈছে, মানে অলপ টাইম অবজাৰ্ভেশ্যনত ৰাখিব, তাৰপাছতহে ক'ব বোলে কি হৈছে। একো নাই হোৱা খুৰী, অলপ ধৈৰ্য ধৰকচোন, মানে পৰীক্ষা নিৰীক্ষা কৰোঁতে অলপ সময় নালাগিব জানো, সেইকাৰণেহে। কিন্তু আমাক তালৈ যাব দিয়া নাই যে। নহয়, আমি তাত গৈ হুলস্থুল কৰি থাকিলে ডাক্তৰে পৰীক্ষা কৰিব নোৱাৰিব নহয়, সেইকাৰণে আমাক তালৈ যাবলৈ দিয়া নাই। হ'ব খুৰী, কিয়নো নহ'ব, খুৰাৰ একো হোৱা নাই নহয়, ভাল হৈ যাব, অলপ পাছত দেখোন আমি সকলো গম পাম। এতিয়া আপুনি অলপ ধৈৰ্য ধৰক, পঢ়ি তই মোৰ লগত বাহিৰলৈ আছোন, আচোন আনা। বৰমা, একো নহয় বৰমা, কিয় এনেকুৱা কৰি আছে কওকচোন, ঠিক হৈ যাব, আমি আছো নহয়। আহ, কথা এটা পাতি লওঁ। কি হ'ল? মই এটা কথা ভাবিছোঁ। ডক্টৰে কিবা কৈছে নেকি? খুৰাৰ কথা নহয়ও, অন্য এটা কথাহে ভাবিছোঁ। কি কথা? মানে ভিনদেউ ফোন কৰি খবৰ এটা দি দিওঁ নেকি? নহয়, মানে অলপতো এৰা ধৰা কৰি চলিবই লাগিব। তেওঁক কৈ জানো কিবা লাভ হ'ব? তেওঁ কি বুলি ভাবে সেইটোত কিয় লাগি আছ? তই তোৰ নিজৰ দায়িত্বখিনি পালন কৰাত কি অসুবিধা পাইছ? দায়িত্ব বহুত পালন কৰিলোঁ, দায়িত্ব পালন কৰাত মোৰ অসুবিধা নাই। ক'তো একো খুঁত নৰখাকৈ জীৱনটোত বহুত কৰিবলৈ চেষ্টা কৰিলোঁ, বিনিময়ত কি পালোঁ মই? এসোপা দুখ, এসোপা চকু পানী। এতিয়া মই কি সাহসত দায়িত্ব পালন কৰোঁ তই ক? বুজিছো দে, নহ'লে মই কাম এটা কৰোঁ নেকি? কি? ভিনদেউক মই খবৰ এটা দি দিওঁ। তই? মানে চা, তেওঁক এই খবৰটো নিদিলে বৰ বেয়া কথা হ'ব বুলি ভাবিছোঁ, গতিকে খবৰটো পোৱাৰ পিছত তেওঁ যি কৰে সেইটো তেওঁৰ কথা, জোঁৱাই হিচাপে তেওঁ এইখিনি জনাটো দৰকাৰ। মই তোক এতিয়া একো ক'ব নোৱাৰিম, অকণমান ভাবি ল'ব দে। কি যে হ'ব নহয়, তুমি একো নকৰিবা, যি কৰিব লাগে মই কৰিম। আপুনি কি কৰিব? এনেকুৱা এপাত বান মাৰিম, একেকোবে গৈ লখিমপুৰ পাব। শৰ্মিলা, বেছি ৰহস্যৰ গোন্ধ লৈ নুফুৰিলে ভাল নেকি? কথাবোৰ জোখতকৈ বেছি হ'লে মোৰ ভাল নালাগে। চৰি,
তোমাক হার্ট কৰিব কাৰণে কথাখিনি কোৱা নাছিল। ছাৰ, পল্লৱ হেনো আজিও অফিচ অহা নাই। কি? মোবাইলটো তেতিয়াৰ পৰাই ছুইচ অফ হৈ আছে, এতিয়ালৈকে অন কৰাই নাই। আপুনি ফোন কৰিছিলে? হয়, অলপ আগতেই ফোন কৰিছিলোঁ, মানে ফুটব্ৰিজখনৰ বিষয়ে কিবা এটা কথা আলোচনা কৰিবলৈ। তেওঁ পাৰ্চনেল নম্বৰটোত ফোন নাপায় মই অফিচলৈ কৰাতহে গম পালোঁ তেওঁ যে অফিচলৈ অহা নাই বুলি। আচলতে কথাবোৰ আজিয়ে পাতিব পৰা হ'লে ভাল আছিল। অফিচলৈ বা কিয় অহা নাই মোক একো জনোৱাও নাই, আৰু তেওঁৰ ফোনটোও ছুইচ অফ হৈ আছে। একো প্ৰব্লেম হোৱা নাইতো? নাই ছাৰ, কিবা খবৰ পালে ভাস কৰে মোক জনাব। ঠিক আছে বাৰু, কিবা গম পালে মোক জনাব। নিশ্চয় ছাৰ। ছাৰ, কামটো আচলতে আজিয়ে আগবঢ়াব নোৱাৰিম বুলিহে আপোনাক কথাষাৰ জনাই থ'লোঁ। ভালেই কৰিলে। এনিৱেজ, আপুনি কিবা খবৰ পালেই মোক জনাব। হ'ব ছাৰ, আহোঁ। চেহ, কি হৈছে পল্লৱৰ? তাৰ ঘৰৰ কাৰোবাৰ নাম্বাৰ থাকিলেও ফোন এটা কৰি সুধিব পাৰিলেহেঁতেন, কাৰো নাম্বাৰো নাই নহয়। এইবাৰ পল্লৱক লগ পালে ঘৰৰ কাৰোবাৰ নাম্বাৰ লৈ থ'ব লাগিব, নহ'লে বহুত প্ৰব্লেম। শুনকচোন, মই আৰু নোৱাৰিছো বুজিছেনে? কি হৈছে, কি হ'ল আৰু? ইমানকে সহ্য কৰি থাকিব নোৱাৰি আৰু। কি কৰিলে পাৰিজাতে? নিশ্চয় তুমি পাৰিজাতৰ কথাই কৈছা। এই প্ৰত্যেকটো কথাতে মাত মতা কি স্বভাৱ এইবিলাক? পলাশেতো একো কথা বুজিয়ে নাপায়। কি কয় তেওঁ? তেওঁ ভনীয়েকৰ একো দোষেই নেদেখে। আমাৰ হলে কিন্তু নহ'ব দেই, তাইৰ ভুল হলে তাইক ক'ব আৰু মোৰ ভুল হলে মোক ক'ব। সকলোকে একে বুলি কিয় ভাবিছে আপুনি? সেইটো বাৰু হয়, কিন্তু তুমি এতিয়া কি কৰিম বুলি ভাবিছা? কি কৰিব? ভালকৈ কৈ থাকিলে যদি বুজি নাপায় খোলা খুলিকৈ কৈ দিম আৰু। ভাল পালে পাব, বেয়া পালেও পাব। নহয় নহয়, তুমি তেনেকুৱা কাম একো নকৰিবা। তেনেহ'লে তুমি একো নকৰিবা ৰবা, যি কৰিব লাগে মই কৰিম। আপুনি কি কৰিব? এনেকুৱা এপাত প্ৰাণ মাৰিলো একেকোবে গৈ লখিমপুৰ পাব। বাপৰে, মই অহা তুমি গমেই নোপোৱা নে? কি হ'ল, কিবা টেনশ্যন? নাই, কিবা এটা ভাবিহে আছিলোঁ। মই ডিষ্টাৰ্ব দিলোঁ? তেনেকুৱা একো নাই, বহা। থেংকছ। শৰ্মিলা, পল্লৱৰ কিবা প্ৰব্লেম হৈছিল? কি প্ৰব্লেম? মানে মই জাষ্ট ভাবিছোঁহে। কিয় ভাবিলা? সি অফিচলৈও অহা নাই আৰু তাৰ ফোনটোও ছুইচ অফ হৈ আছে, আৰু তাক সিদিনাৰ পৰা একাউণ্ট নাম্বাৰটো খুজি আছো, একাউণ্ট নাম্বাৰটোও দিয়া নাই। কিবা প্ৰব্লেম হ'লে আমাক জনাব লাগে। এয়া আৰম্ভণিহে, লাহে লাহে গম পাই থাকিবা নহয়। বেছিকৈ নকওঁ, ক'লে বেয়া হ'ব পাৰেতো। তুমি কি মিন কৰিব বিচাৰিছা মই বুজি পাইছোঁ। বুজিছানে? বুজিলেতো ভালেই। কিন্তু শৰ্মিলা, কিবা কাৰণত তেওঁ অফিচলৈ নাহিলে বা তেওঁৰ ফোনটো অফ থাকিল, তেওঁৰ বিষয়ে তেনেকৈ বেয়াকৈ ভবাটো জানো ভাল কথা হ'ব? কিন্তু অফিচত ৰুল এণ্ড ৰেগুলেশ্যন বুলিও কথা এটা আছেতো। কিন্তু প্ৰত্যেকটো মুহূৰ্তত অফিচৰ ৰুল ৰেগুলেশ্যন ফ'ল' কৰাটো সম্ভৱ নহ'বও পাৰে। মই এটা কথা বুজি নাপাওঁ মৃত্তিক, এই পল্লৱ নামৰ মানুহজনৰ ওচৰত তুমি এনেকুৱা কি দেখিলা যে তেওঁ যিমানেই ভুল নকৰক তুমি মাফ কৰি দিয়া? কাৰণটো কি? মাফ কৰিবলৈতো তেওঁ একো ভুল কৰা নাই। তেওঁ এবাৰো ইনফৰ্ম নকৰাকৈ তোমাক অফিচত প্ৰেজেণ্ট নাই, মোবাইল ছুইচ অফ, তুমি টেনশ্যনত পৰিছা, তাৰপিছতো কৈছা তেওঁ একো ভুল কৰা নাই। মই কনফিউজ, ইয়াৰ মাজত কি ৰহস্য আছে? তোমাৰ মিছেছৰ ৰেফাৰেঞ্চত অহাৰ কাৰণে তুমি তেওঁক বেছিয়ে ইণ্টাৰেষ্টেড দিয়া নাইতো। শৰ্মিলা, বেছি ৰহস্যৰ গুণ লৈ নুফুৰিলে ভাল নেকি? কথাবোৰ জোখতকৈ বেছি হ'লে মোৰ ভাল নালাগে। চৰি, তোমাক হাৰ্ট কৰিব কাৰণে কথাখিনি কোৱা নাছিলোঁ। এতিয়াৰ পৰা পল্লৱ সম্বন্ধীয় কথা কোৱাৰ আগত মই সাৱধান হ'ম। মোৰ ভুলৰ কাৰণে তেওঁ ইয়াতে এনেকৈ পৰি আছে, আৰু তেওঁক এৰি মই ঘৰত আৰাম কৰিমগৈ, আজি খবৰটো পোৱাৰ পিছত যদি কেনেবাকৈ ভিন্দু আহে তেনেহলে গম পাম যে সব ঠিক হৈ আছে। Thank you.
আর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করেছে আইডিয়া 4G আর আইএসএল সিজন 4